1992 চনতে আমাৰ গৰমৰ লেখিকা সমাৰ সমিতিখন প্ৰতিষ্ঠা হৈছিল ইয়াত যিসকল সচেতন ব্যক্তি আহা যিসকল মহিলা আহা খতিয়া প্ৰচেষ্টাত হৈছিল মই তেখেতসকলে প্ৰথমে কোৱাতে পতাকা উত্তোলন কৰি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছিলোঁ আৰু ইয়াৰ পাছতে আমি স্মৃতি তৰ্পণ কৰাৰ পাছতে আমাৰ যোৰহাট লেখিকা সমাৰ সমিতিৰ সদস্যসকল সভানেত্ৰীকে প্ৰমুখ সদস্যসকল আহি আমাৰ ইয়াত এটা বক্তৃতা অনুষ্ঠান পাতিবলৈ আমি নিমন্ত্ৰণ কৰিছিলোঁ আৰু তেখেতসকলে এই বক্তৃতা অনুষ্ঠান আমাৰ প্ৰতিষ্ঠা দিৱসৰ লগতে সংগতি ৰাখি নিমন্ত্ৰণ ৰক্ষা কৰি সুন্দৰভাৱে এই অনুষ্ঠানটো কাৰ্যকৰী সমাধা কৰা হয় আৰু ইয়াৰ পাছতে আৰু এতিয়া বৰ্তমান আমাৰ অন্তৰংগ আলাপ অনুষ্ঠান চলি আছে আৰু ইয়াৰ পাছতে আমাৰ পতাকা উত্তোলন নমাই আমাৰ অনুষ্ঠান সামৰণি কৰিব ইয়াকে কৈ মই সামৰণি মাৰিলোঁ ধন্যবাদ আজি গৰমৰ লেখিকা সমাৰোহ সমিতিৰ 31তম প্ৰতিষ্ঠা দিৱস আমি এই প্ৰতিষ্ঠা দিৱসটোৰ লগত সংগতি ৰাখি জিলাৰ পৰা এটি বক্তৃতা অনুষ্ঠান আমন্ত্ৰণ কৰি আনিছিলোঁ আৰু আমি সেইটো ইতিমধ্যে শেষ হৈছে আৰু আমি এতিয়া আমাৰ গৰমৰ লেখিকা সমাৰোহ সমিতিৰ অন্তৰংগ আলাপটো চলি আছে আমাৰ এই গৰমৰ লেখিকা সমাৰোহ সমিতিখন আমাৰ যদি বহুদিনীয়া পুৰণি আমাৰ ইয়াৰ পৰা প্ৰতি দুবছৰৰ মূৰে মূৰে এখন আলোচনী মুখপত্ৰ ওলায় সেইখনৰ নাম হৈছে কাদম্বিনী আৰু এই কাদম্বিনীখনৰ সংখ্যা হৈছে আমাৰ দ্বাদশ সংখ্যা আৰু আমাৰ ইয়াৰ সদস্যৰ লেখিকা সমাৰোহ সমিতিখনৰ সদস্য হৈছে 21গৰাকী আজীৱন সদস্য হৈছে 9গৰাকী আৰু আমাৰ এই লেখিকা সমাৰোহ সমিতিখনৰ পৰা কেইবাখনো গ্ৰন্থ উন্মোচন কৰিবলৈ সক্ষম হৈছে আমাৰ পৰৱৰ্তী কাৰ্যসূচী আমি দুবছৰ হৈ যোৱাৰ পিছত আমাৰ অধিৱেশন পাতি আমাৰ কাৰ্যভাৰ সঞ্জাই দিম বুলি আমাৰ সংকল্প আছে এয়া মোৰ বক্তব্য 2024 চনৰ 31 জুলাই আজি আমি যোৰহাট জিলা লেখিকা সমাৰোহ সমিতিয়ে গড়মূৰ শাখা লেখিকা সমাৰোহ সমিতিৰ সহযোগত আমি বৰ্তমানৰ জলপ্ৰলয় আৰু জলসংকট জীৱকুলৰ বাবে অখনি সংকেত এই বিষয়ত এটা বক্তৃতা অনুষ্ঠান অনুষ্ঠিত কৰিবৰ কাৰণে আমি এই কুমাৰগাঁও প্ৰাথমিক বিদ্যালয়ত গড়মূৰ আমি এটা অনুষ্ঠান অনুষ্ঠিত কৰিলোঁ লগতে তেখেতসকলৰ 31 সংখ্যক প্ৰতিষ্ঠা দিৱস উদযাপনৰ এটা ব্যৱস্থা ইয়াতে যৌথভাৱে কৰা হ'ল ইয়াত আমাৰ বক্তৃতা প্ৰদান কৰিলে সদৌ অসম লেখিকা সমাৰোহ সমিতিৰ পত্ৰিকা সম্পাদিকা ডক্টৰ ইন্দিৰা বৰুৱাই আৰু অনুষ্ঠানটো উদ্বোধন কৰিলে আমাৰ প্ৰাক্তন সভানেত্ৰী বৰ্তমানৰ উপদেষ্টা মামণি বৰুৱাই আৰু বন্তি প্ৰজ্বলন কৰিলে সদৌ অসম লেখিকা সমাৰোহ সমিতিৰ উপসভানেত্ৰী নীৰু বৰুৱা আৰু গড়মূৰ শাখা লেখিকা সমাৰোহ সমিতিৰ অমিয়া দাসে প্ৰাক্তন সভানেত্ৰী অমিয়া শইকীয়াই আজি অনুষ্ঠানটোৰ আমাৰ উদ্দেশ্য আছিলে যে আমি শাখাখনলৈ আহি শাখাখনৰ লগত সমন্বয় স্থাপন কৰা শাখাখনক উজ্জীৱিত কৰা আৰু শাখাৰ কাম কাজৰ কিছু খতিয়ান লোৱা আমি এই ক্ষেত্ৰত ইতিমধ্যে আমাৰ অনুষ্ঠান চলি আছে আমি যথেষ্ট কৃতকাৰ্য হৈছোঁ আমাৰ শতাধিক ইয়াত আমাৰ সদস্যা বিষয়ববীয়া উপস্থিত আছে শাখাসমূহৰ পৰাও সভানেত্ৰী সম্পাদিকা প্ৰমুখ্যে বিষয়ববী আহিছে আৰু আমাৰ জিলা সভাৰো প্ৰায় সকলোৱে উপসভানেত্ৰী কাৰ্যকৰী সভানেত্ৰী আৰু সদস্যাসকল যেতিয়া সম্পাদিকা এইসকল আহিছে গতিকে আমি এই আজি সভাখন আমাৰ যথেষ্ট কৃতকাৰ্য আমি হৈছোঁ বুলি ভাবিছোঁ এতিয়ালৈকে আৰু এতিয়া আমাৰ অন্তৰংগ আলাপ চলি আছে এই শাখাৰে সভানেত্ৰী ৰীণা মহন্তৰ পৰিচালনাত অন্তৰংগ আলাপ অনুষ্ঠিত হৈ আছে ধন্যবাদ